Namaskar. Welcome back to my channel. Today's video, অসমৰ কেইটামান জনজাতীয় উৎসৱৰ বিষয়ে আলোচনা কৰিছো. তেনেহলে আৰম্ভ কৰো আজিৰ ভিডিঅ'। বৈশাগু। বৈশাগু অসমৰ বড়োসকলৰ অন্যতম জনপ্ৰিয় ঋতুভিত্তিক উৎসৱ। বড়োসকলে এই জনপ্ৰিয় উৎসৱটোক বৈশাগু বুলি কয়, যার অর্থ হৈছে নতুন বছৰৰ আৰম্ভণি। বৈশাগু হৈছে বড়ো শব্দ যিটোৰ উৎপত্তি হৈছে বৈশা শব্দৰ পৰা, যাৰ অর্থ হৈছে বছৰ বা বয়স, আৰু আগু যাৰ অর্থ আৰম্ভণি বা আৰম্ভ। এই বৈশাগু উৎসৱ বড়ো বছৰৰ প্ৰথম মাহৰ আৰম্ভণিতে প্ৰায় এপ্ৰিল মাহৰ মাজভাগত পালন কৰা হয়। আলি আই লিগাং। আলি আই লিগাং অসমৰ মিচিং জনজাতীয় লোকে পালন কৰা কৃষিৰ লগত জড়িত বসন্ত উৎসৱ। আলি আই লিগাং প্ৰতিবছৰে ফাগুন মাহৰ প্ৰথম বুধবাৰে জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহৰ ভিতৰত পালন কৰা হয়, আৰু ইয়াক কৃষিভিত্তিক ৰীতি নীতি আৰু আচাৰ অনুষ্ঠানৰ সৈতে জড়িত কৰা হয়। আলি আই লিগাঙৰ আক্ষৰিক অৰ্থ হ'ল শিপা আৰু ফলৰ প্ৰথম বীজ, য'ত আলিৰ অৰ্থ হ'ল বীজ আৰু আয়ৰ অৰ্থ হ'ল ফল আৰু লিগাঙৰ অৰ্থ হ'ল বীজ সিঁচা। বাইকু। বাইকু অসমৰ ৰাভা জনজাতিসকলে বাইকু উৎসৱ পালন কৰা হয়। বাইকু উৎসৱ প্ৰতিবছৰে পালন কৰা হয়। শুভ শস্য চপোৱাৰ বতৰ আনি প্ৰচুৰ শস্য আৰু সুস্বাস্থ্যৰে ভৰাই তুলিবলৈ ইয়াক উদযাপন কৰা হয়। এয়া ভাল শস্যৰ উদযাপন কৰা উৎসৱ। ই এক প্ৰাচীন পৰম্পৰা। ৰংকাৰ। ৰংকাৰ হৈছে অসমৰ কাৰ্বিসকলে পালন কৰা শীতকালীন বাৰ্ষিক আনন্দৰ উৎসৱ। গাঁৱৰ মানুহৰ সুবিধা অনুসৰি 5 জানুৱাৰীত নহয় 5 ফেব্ৰুৱাৰীত ৰংকাৰ উদযাপন কৰা হয়। ঈশ্বৰৰ ওচৰত ধন্যবাদ আৰু গোটেই গাঁওখনক যিকোনো কু অনিষ্টতাৰ পৰা তেওঁলোকক ৰক্ষা কৰিবলৈ তেওঁৰ আশ্বাস বিচাৰি উদযাপন কৰা হয়। ৰজনী গাবৰা আৰু হৰ্ণি গাবৰা। ৰজনী গাবৰা আৰু হৰ্ণি গাবৰা ডিমাচা জনগোষ্ঠীৰ বাৰ্ষিক উৎসৱ। নতুন খেতি আৰম্ভ কৰাৰ আগতেই ই সামাজিক ধৰ্মীয় উৎসৱ পালন কৰা হয়। বহাগী বিচু। বহাগী বিচু হৈছে দেউৰীসকলৰ মনোমোহা বসন্ত উৎসৱ। জোনবিল মেলা। জোনবিল মেলা হৈছে 3দিনীয়া বাৰ্ষিক তলুৱা তিৱা সম্প্ৰদায়ৰ মেলা। মাঘ বিহুৰ সপ্তাহৰ শেষৰ ফালে জোনবিলৰ দয়াং বেলগুৰি নামেৰে জনাজাত ঐতিহাসিক স্থানত অনুষ্ঠিত কৰা হয়। ই অসমৰ মৰিগাঁও জিলাত অৱস্থিত। আজিৰ ভিডিঅ' আপোনালোকক কেনে লাগিল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু এনেধৰণৰ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।